এবার আছে 11 নম্বর প্রশ্নটো খালি ঠাই পূৰ কৰা ন 9 নম্বৰৰ পিছত 11 নম্বৰ কৰিছো 10 নম্বৰৰ পিছত কৰা হয় 10 নম্বৰটো ডাঙৰ হ'ব কাৰণে পিছত কৰিম বেলেগে কৰিম এতিয়া তাৰ লগত 11 নম্বৰ কৰিছো খালি ঠাই পূৰ কৰা 45 শতাংশ যোগ ড্যাশ সমান 100 শতাংশ ন 45 লগত কি যোগ কৰিলে 100 হ'ব মানে যোগফল ন গতিকে চাও 100 ৰ পাছতে 45 টো বিয়োগ কৰি দিওঁ কৰি জি পাম হেতু ইয়াত হ'ব কাখত দেখুৱাই দিছো এবাৰ লাগিলে 100 বিয়োগ 45 দহ এপা ধাৰ কৰিব লাগিব এতিয়া ইয়াত এক ধাৰ কৰিলে দহ হ'ল দহৰ পৰা পাঁচ গ'লে আমি পাম পাঁচ ইয়াত থাকি গ'ল ন ত নৰ পৰা চাৰি গ'লে আমি পাম পাঁচ পাঁচপূৰ্ণ মানে এতিয়া পাঁচপূৰ্ণ হ'ব খালি ঠাইত পাঁচপূৰ্ণ হ'ব 45 শতাংশ যোগ 55 শতাংশ সমান 100 শতাংশ দেখুৱাই দিছোঁ ইয়াতে তাৰপিছত 27 যোগ 31 27 শতাংশ যোগ 31 শতাংশ যোগ ড্যাশ সমান 100 শতাংশ এতিয়া 100ৰ ইহঁতে যোগফল দেখুওৱা আছে গতিকে যোগফলৰ পৰা এই দুটা বিয়োগ কৰিলে আমি এইটো পাম চাওঁ 100 শতাংশ 27 আৰু 31 যোগ কৰিলে কিমান পাম একে সাতে সাতে একে আঠ তিনি পাঁচ আঠাৱন্ন আঠাৱন্ন বিয়োগ কৰিব লাগিব তেতিয়া আঠাৱন্ন বিয়োগ কৰিলে পাম আমি ধাৰ কৰিলে দহ হ'ল দহৰ পাঁচ গ'লে দুই ইয়াত থাকি ন ন বা পাঁচ গ'লে চাৰি 42 এতিয়া 27 শতাংশ যোগ 31 শতাংশ যোগ 42 শতাংশ সমান 100 শতাংশ ঠিক আছে তাৰপিছত শেষটো ড্যাশ বিয়োগ 15 শতাংশ সমান 27 কিহৰ পৰা 15 শতাংশ বিয়োগ কৰিলে 27 যদি মানে বিয়োগ দি পেলাই যদি কোনোবা এটা সংখ্যাৰ পৰা বিয়োগ কৰি পেলাই উত্তৰটো পালে সেই দুটা যোগ কৰি দিম তেনে আগত আগৰটো খালি থাকিলে আমি এই দুটা যোগ কৰিলে এইটো পাই যাম গতিকে 27ৰ লগত 15 যোগ কৰি দিম হাতে পাছে 12 দুই হাতে গ'লে এক দুই একে তিনি একে চাৰি 42 তাৰ ইয়াতে 42 চৰি ইয়াতে পাতি দিলোঁ তলত পাতিব লাগিছিলে হ'ব আচলতে তলতহে পাতিব লাগিছে মই ওপৰত পাতিলে হ'ব 42 শতাংশ হ'ল সকলোৱে নিশ্চয় বুজি পাইছা ধন্যবাদ ছাত্ৰীসকলে আলোচনা কৰিছোঁ শংকৰদেৱ বিদ্যা নিকেতনৰ সপ্তম শ্ৰেণী গণিতৰ অধ্যায় 8A ৰ 12 নম্বৰ প্ৰশ্ন এখন নিকেতনৰ 69 শতাংশ ছাত্ৰ ছাত্ৰীয়ে খোজকাঢ়ি অহা যোৱা কৰে বাকীখিনিয়ে গাড়ীৰে অহা যোৱা কৰে কিমান শতাংশ ছাত্ৰ ছাত্ৰীয়ে গাড়ীৰে অহা যোৱা কৰে মানে কিমান শতাংশ ছাত্ৰ ছাত্ৰীয়ে গাড়ীৰে অহা যোৱা কৰে আমি সেই ছাত্ৰ ছাত্ৰীৰ সংখ্যাটো এক্স বুলি ধৰি ল'ম ধৰা হ'ল ছাত্ৰ ছাত্ৰীৰ সংখ্যা গাড়ীৰে অহা ছাত্ৰ ছাত্ৰীৰ সংখ্যা এক্স বুলি ধৰিম ধৰি আৰু যিহেতু শতাংশ তাৰমানে 100 শতাংশ হ'ব মুঠ শতাংশ 100 হ'ব গতিকে আমি নিয়মটো প্ৰয়োগ কৰি পেলাই উত্তৰটো উলিয়াম ধৰোঁ গাড়ীৰে অহা যোৱা কৰা ছাত্ৰ ছাত্ৰী যোৱা কৰা ছাত্ৰ ছাত্ৰীৰ সংখ্যা 100 যিহেতু শতকৰা হিচাপত দিয়া আছে তাৰমানে শতকৰা হিচাপ বুলি ক'লে সদায় 100 হ'ব মানে এতেকে এক্স সমান 100 শতাংশ বিয়োগ 69 শতাংশ মানে খোজকাঢ়ি অহা ছাত্ৰ ছাত্ৰীৰ সংখ্যা 69 শতাংশ গতিকে 100 শতাংশৰ পৰা 69 শতাংশ বিয়োগ কৰি দিম বিয়োগ কৰিলে পাম 31 শতাংশ তাৰমানে 31 শতাংশ ছাত্ৰ ছাত্ৰীয়ে গাড়ীৰে অহা যোৱা কৰে ঠিক আছে